অসম চৰকাৰে হিতাধিকাৰী শব্দটো তেখেতসকলৰ ৰাজনৈতিক লাভালাভৰ কাৰণে যি নকৰক সেইটো কথা তেখেতসকলৰ চিন্তাৰ কথা কিন্তু শিক্ষক সমাজক লৈ বা শিল্পী সমাজক লৈ যিটো অসন্মানজনক কথা যি বক্তব্য দিছে এই কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে তেনেকুৱা বক্তব্য দিয়াৰ পৰা শিক্ষক সমাজক অপমান কৰা কথা কোৱাৰ পৰা চৰকাৰে বিৰত থকাৰ কাৰণে আমি সকীয়াই দিছোঁ আৰু এই কথাটো স্পষ্ট এটা জাতি উন্নতিৰ দিশত আগবলৈ হ'লে এখন ৰাজ্য উন্নতিৰ দিশত আগবলৈ হ'লে শিক্ষাই হ'ল আটাইতকৈ প্ৰধান আৰু এই শিক্ষা বিষয়টো আগুৱাই নিবলৈ হ'লে শিক্ষক সমাজৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ গতিকে সমাজৰ আটাইতকৈ পূজ্য শিক্ষকগুৰুসকলক অপমানজনক বক্তব্য কৰিব এই কথা কেতিয়াও আমি মানি লোৱা নহয় আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে যিকোনো সময়ত যিকোনো বক্তব্য কৰে আচলতে শিক্ষামন্ত্ৰীগৰাকীয়ে এই শিক্ষা বিভাগ চলোৱাৰ ক্ষেত্ৰত চূড়ান্তভাৱে ব্যৰ্থ হৈছে এজন চূড়ান্ত ব্যৰ্থ শিক্ষামন্ত্ৰীয়ে শিক্ষক সমাজক অপমান কৰাৰ কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই এই শিক্ষক সমাজক হিতাধিকাৰী সজাই শিক্ষক সমাজক বা শিক্ষকগুৰুসকলক যে অসন্মান কৰিছে তেনেকুৱা বক্তব্য দিয়াৰ পৰা শিক্ষামন্ত্ৰীগৰাকী বিৰত থাকি প্ৰকৃত অৰ্থত শিক্ষকগুৰুসকলক সন্মান জনাই শিক্ষকসকলৰ যি সমস্যা শিক্ষা বিভাগৰ যি সমস্যা এই সমস্যা সমাধান কৰাৰ কাৰণে আমি সদসম ছাত্ৰসন্থাৰ তৰফৰ পৰা তেখেতক দাবী জনাইছোঁ শিক্ষামন্ত্ৰী ব্যৰ্থ হয় বুলি কৈ আহিছে কিন্তু আপোনাৰ দৃষ্টিত এতিয়ালৈ অসমত হৈ যোৱা শিক্ষামন্ত্ৰীবিলাকৰ ভিতৰত অন্যতম শ্ৰেষ্ঠ শিক্ষামন্ত্ৰী বুলি কাক অভিহিত কৰিব শ্ৰেষ্ঠ শিক্ষামন্ত্ৰী কোন সেইটো ৰাইজে বিচাৰ কৰিব কিন্তু শিক্ষা বিভাগ বোলা যিটো বিভাগ অসমত বৰ্তমান চলি আছে এই শিক্ষক বিভাগটোৰ বিভিন্ন সিদ্ধান্তই শিক্ষা বিভাগৰ কিছুমান সিদ্ধান্তই আমাৰ অসমীয়া মাধ্যম বা চৰকাৰী মাধ্যম বিদ্যালয়ক যে এটা নিষেধ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই কথাটো কিন্তু প্ৰত্যেকে চিন্তিত কৰিছে আৰু সেইকাৰণে শিক্ষামন্ত্ৰীৰ প্ৰতি আমাৰ সকীয়নি যে শিক্ষা বিভাগত যিকোনো সিদ্ধান্ত লৈ জাপি দিয়া কথাটো মানি লোৱা নহয় ইতিমধ্যে অসমীয়া মাধ্যমৰ ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজীত ছপা কৰি ইতিমধ্যে পঢ়োৱাৰ কাৰণে স্কুলসমূহলৈ কিতাপ প্ৰেৰণ কৰিছে যিটো অসমীয়া মাধ্যমৰ কাৰণে চূড়ান্ত অন্যায় এই সিদ্ধান্ত কেতিয়াও মানি লোৱা নহয় গতিকে এনেকুৱা ধৰণৰ সিদ্ধান্ত যাতে শিক্ষামন্ত্ৰী অসম চৰকাৰে নলয় তাৰ কাৰণে পুনৰ সকীয়াই দিছোঁ আৰু এই হঠাৎ সিদ্ধান্ত কিন্তু প্ৰত্যাহাৰ কৰিব লাগিব মাধ্যমত হাত নিদিয়াকৈ মাধ্যম যাতে কোনো ক্ষতি নহয় আগৰ নিচিনাকৈ অসমীয়াতে গণিত বিজ্ঞান পঢ়োৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে অসম চৰকাৰ আমি দাবী জনাইছোঁ আমি যদি ক'লোঁ যে বৰ্তমানে শিক্ষামন্ত্ৰী কিমান নম্বৰ দিয়াৰ কোনো প্ৰশ্নই নাই এজন প্ৰকৃত অৰ্থত এই বৰ্তমান শিক্ষামন্ত্ৰীগৰাকী এগৰাকী ব্যৰ্থ শিক্ষামন্ত্ৰী চূড়ান্তভাৱে ব্যৰ্থ হৈছে গতিকে শিক্ষামন্ত্ৰীয়ে শিক্ষক সমাজক অপমান কৰাৰ আগত নিজৰ কৰ্তব্য পালন কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰে।